ব্ৰিয়টোৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছো আপোনালোকে চাই আছে জোনাক হাজাৰপতি ফাৰ্ষ্ট এভাৰ লাইভ গেম শ্ব ইন আসমিছ টেলিভিশ্যন আৰু ষ্টুডিঅ'ত মই বিজয় আনুষ্কা আমি ইতিমধ্যে আমাৰ দুজন লাকী বিজেতাক লটাৰীৰ যোগেদি বিচাৰি উলিয়াইছোঁ আমি তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ অনুভৱ জানিম কিন্তু মই এইখিনিতে কৈ দিওঁ আমাৰ প্ৰশ্নটিৰ উত্তৰ আৰু উত্তৰ হৈছে হুলুং অসমৰ জাতীয় গছৰ নাম হৈছে হুলুং হয় যিসকলে আমাক শুদ্ধ উত্তৰটি প্ৰেৰণ কৰিছে তেওঁলোকক বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু মই এতিয়া সুধিব বিচাৰিছোঁ আমাৰ পঞ্চম প্ৰশ্নটি আৰু প্ৰশ্নটি হৈছে অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি মই আকৌবা কৈছোঁ অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰীৰ নাম কি আপোনালোকে শুদ্ধ উত্তৰটি আমালৈ হোৱাটছএপ কৰক নম্বৰটো হৈছে 9287981770লৈ নম্বৰটি আপোনালোকে ডিছপ্লেত দেখিছেই চাগে আৰু মনত ৰাখিব আপোনালোকৰ হাতত মাত্ৰ 4 মিনিট সময়হে আছে গতিকে ইয়'ৰ টাইম ষ্টাৰ্টছ নাও আৰু আমি প্ৰথম 200টা শুদ্ধ উত্তৰ পৰাহে বিচাৰি উলিয়াম দুজনকৈ লাখি বিজেতা এতিয়া আমি কথা পাতিম আমাৰ 4 নম্বৰ প্ৰশ্নৰ দুজনকৈ লাখি বিজেতাৰ সৈতে আৰু প্ৰথমজন বিজেতা হৈছে আমি তেওঁৰ সৈতে কণ্টেক্ট কৰিবলৈ চেষ্টা কৰি আছোঁ হেল্ল' হেল্ল' হয় আপোনাক বহুত বহুত শুভেচ্ছা জনাইছো আপুনি আমাৰ জোনাক হাজাৰপতিৰ এজন লাকি বিজয়ী আপোনাৰ কেনেকুৱা লাগিছে বাৰু নাই মোৰ ভাল লাগিছে মই মানে মোবাইলতো টিভিতে চাইছিলো হয় আপোনাৰ ওচৰতে দেখিলো মোৰ অলপ ভাল লাগিলে আমাৰ মানে অৰুণপতি আছিলো আমাৰ অসম হাজাৰপতি ওলাইছে হয় বোলো মই এটা ট্ৰাই কৰি চাওঁ আপুনি আপুনি ট্ৰাই কৰিলে আৰু আপোনাৰ ভাগ্য একদম চমকি গ'ল হয় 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 ছ'চিয়েল মিডিয়াত জনাব আৰু আপোনাৰ ওচৰৰ পাজৰে যিমান মানুহ আছে আপোনাক আপুনি জনাব আপুনি তেওঁলোকক ক'ব যে আপুনি জোনাক হাজাৰপতি এজন লাকি বিজয়ী ঠিক আছে দিয়ক ধন্যবাদ আৰু এতিয়া আমি দ্বিতীয়জন বিজয়ীৰ সৈতে কথা পাতিম হেল্ল' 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 আপোনাক বহুত বহুত শুভেচ্ছা জনাইছো আপুনি কোন ঠাইৰ পৰা কৈছে মই যোৰহাটৰ পৰা কৈছো অ যোৰহাটৰ পৰা মই যোৰহাটৰ আপোনাৰ নামটো কি মোৰ নাম নিম্পী দত্ত হয় আপোনাৰ কেনেকুৱা লাগিছে বাৰু জোনাক হাজাৰপতিৰ এজন লাকি বিজয়ী হৈ বহুত বহুত ভাল লাগিছে আচলতে ভাষা নাই ক'বলে ভাষা নাই ন আপুনি ধুনীয়াকৈ আপোনাৰ বেংক ডিটেইলছখিনি আমালৈ হোৱাটছএপ কৰি দিব যাতে কাইলৈ ৰাতিপুৱা শুই উঠি আপুনি একদম ধুনীয়াকৈ গুড মৰ্ণিং এটা পাই যায় ধন্যবাদ বাইদেউ আপুনি কি কৰিব বাৰু কেশ প্ৰাইজটো লৈ কি কৈছে আপুনি আমাৰ কেশ প্ৰাইজটো ৰিচিভ কৰাৰ পিছত আপুনি কি কৰিব সেইটো এতিয়া ক'ব নোৱাৰিম কিন্তু বহুত ভাল লাগিছে নিশ্চয় কিবা এটা ভাল কামেই কৰিম ঠিক আছে আপুনি ভাল কাম এটা কৰিব আৰু মই যোৰহাট গ'লে মোক ধুনীয়াকৈ পাৰ্টি এটা দিব যিহেতু মই যোৰহাটৰ ঠিক আছে আপুনি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব আপোনাৰ এক্সপিৰিয়েঞ্চ আৰু সকলোকে এনকাৰেজো কৰিব যাতে তেওঁলোকে জোনাক হাজাৰপতি চাই আৰু অংশগ্ৰহণ কৰে আপোনাৰ দৰে ধন্যবাদ বহুত বহুত ধন্যবাদ ভাল লাগে ন যেতিয়া তেওঁলোকে জিকে বেছি ভাল লাগিলে যদি মই পালোঁ হয় আপুনি পাব না আপুনি কাইলৈ পৰা তেওঁ অংশগ্ৰহণ কৰিব গম পাইছে নহয় ৰাইজ নাই মই বিশ্বাস কৰি দিম যে মোক আগতে দে এইটো নাই একো নাই আপোনালোকে চিন্তা কৰিব লগা নাই তেওঁ খেলিব কিন্তু আপোনালোকে চিন্তা কৰিবলৈ একো নাই এই বিষয়ে আমি আপোনাৰ গানৰ বিষয়ে জানি আছিলোঁ ফৰ্মেল এডুকেশ্যনৰ বিষয়ে জানিলোঁ লকডাউনৰ সময়ত শিল্পীসকলৰ কিমান প্ৰব্লেম হৈছিলে আপুনি মোক ধুনীয়াকৈ কাম এটাও দিলে আপুনি যিবোৰ কাম দিছে আপোনাৰ টাৰ্গেট আছে চাগে ন এইবাৰো যিহেতু আপুনি ইতিমধ্যে 400টা গান তেওঁ উলিয়াইছে নিয়াৰলি 400টা ইয়াতে এটা কথা আছে ৰেকৰ্ডেড এতিয়া আপলোডেড কম আছে বাট আগতে অলপ হেবুৰ বেলেগ আছিলে 24 ছেকেণ্ডছ ৰিমেইনিং দে এই বছৰ টাৰ্গেটহে লৈছোঁ আই ডোন্ট নো কিমানখিনি পাৰোঁ 100 এই বছৰ আপুনি 100টা গান ৰিলিজ কৰাৰ টাৰ্গেট লৈছে আই ডোন্ট নো কিমানখিনি হয় বাট আই উইল ট্ৰাই মাই বেষ্ট ইটস এ হিউজ টাৰ্গেট নহয় জানো এক বছৰত 100টা গান ঠিক আছে বাৰু আপুনি মোক কেইটা গানত
কাস্ট কৰিব পাৰো সব গানটো ভিডিও কৰিব নোৱাৰি হয়তো বা আধা গানো পাব পাৰে হাফ গান হয় আমাৰ টাইম অফ হৈ গৈছে আমাৰ ক্রিয়েটিভ টিমে এতিয়া আমাৰ প্ৰথম দুটা শুদ্ধ উত্তৰ তালিকা তৈয়াৰ কৰি আছে এতিয়া হয় আপুনি কি কলে হাফ গান কিছুমান লিৰিকেল ভিডিঅ' বনাম কিছুমান চিম্পল ফটো ভিডিঅ' বনাম কিছুমান MP3 কাইণ্ড অফ সেনেকে বনাম এনেকে যেনেকে হয় আমাৰ টিমটোৰ লগত বহি পেলাই কথা পাতি পেলাই সেনেকে কামবোৰ দি থাকিম আৰু তাকে আপোনাৰ টিমৰ সৈতে জড়িত হবলৈ যদি আমাৰ ইয়াৰ পৰা ভিউৱাৰ্ছৰ পৰা যদি কোনোবাই ইচ্ছা কৰে আপোনাৰ সৈতে কাম কৰিবলৈ আপোনাৰ টিমৰ ভাগিদাৰ হবলৈ কেনেকে কৰিব পাৰিব বাৰু আমাৰ ছ'চিয়েল মিডিয়া অংশুমান পল ডেকা ইনষ্টাগ্ৰাম আৰু ফেচবুক পেজ দুটাতে আছো মই টুইটাৰ লিংকডিন সকলোতে আছো জাষ্ট কণ্টেক্ট কৰিলে হ'ল আই এম ভেৰি মাছ অপেন টু এভৰিবডি ৱাও দেটছ এ গ্ৰেট নিউজ যদি কোনোবাই মিউজিক জগতৰ সৈতে জড়িত হ'ব বিচাৰিছে বা যিকোনো ধৰণৰ কাম প্ৰডাকশ্যনৰ কামৰ সৈতে জড়িত হ'ব বিচাৰিছে বা এক্টিং কৰিব বিচাৰিছে মোৰ নিচিনাকৈ আপুনি তেওঁক কণ্টেক্ট কৰিব পাৰে ধুনীয়াকৈ হয় আমি মোৰ আচলতে খুব আপোনাৰ প্ৰথম এলবামটোৰ এটা গান শুনিবলৈ খুব মন গৈ আছে এই 2006 আপুনি ৰিলিজ কৰা সেই গান আগতেও গান গাইছিলোঁ কিন্তু সেইবোৰ কেছেটৰ গান আছিলে কিবা কিবি তেতিয়া এইবোৰ কেছেট তেতিয়া বৰ্তমান নাই আৰু কিছুমান তাৰেই গান কিছুমান আকৌ এতিয়া নতুনকৈ বনাই আছোঁ আকৌ নতুনকৈ ৰিমেক কৰি পেলাই তাৰমানে সেইবোৰ মিউজিকো নাই সেইবোৰ লাইভ আছিলে কীবোৰ্ডত ছিকুৱেঞ্চ আছিলে সেনেকুৱা ধৰণৰ তাৰ এটা গান গাইছোঁ বাৰু যিটো মই প্লে'বেক ছিংগাৰ পোৱা এবাৰ পোৱা বুলি কৈছিলোঁ সেইটো গানে গাইছোঁ বঙাই গাঁৱৰ বিনা বড়ো উগুল থুগুল হিয়া চিঠি পাইছো কালিৰ ডাকত অহা মাহত বিয়া বঙাইগাঁৱৰ বিনা বড়োৰ উগুল থুগুল হিয়া চিঠি পাইছো কালিৰ ডাকত অহা মাহত বিয়া দৰা বোলে জীৱন শৰ্মা গুৱাহাটীত খৰ বাধাৰ দেৱাল নাই বগুৱা আজিৰ সমাজৰ অকুনে ক'ব বড়ো মানে নহয় অসমীয়া অকুনে ক'ব বড়ো মানে নহয় অসমীয়া চিঠি পাইছো কালিৰ ডাকত অহা মাহত বিয়া বঙাইগাঁৱৰ বিনা বড়োৰ উগুল থুগুল হিয়া চিঠি পাইছো কালিৰ ডাকত অহা মাহত বিয়া অ জীৱন শৰ্মা বিনা বড়োৰ অহা মাহত বিয়া বা বঢ়িয়া হয় ইতিমধ্যে আমাৰ প্ৰথম দুশটা শুদ্ধ উত্তৰ তালিকা তৈয়াৰ হৈ গৈছে এই সুযোগতে বলক যাওঁ আৰু বিচাৰি উলিয়াও আমাৰ দুজনকে লাকি বিচাৰ এইবাৰ আমাৰ লাকি হুইলটো পাঁচবাৰৰ বাবে ঘূৰিছে পঞ্চমবাৰৰ বাবে ঘূৰিছে আৰু আমি আমাৰ প্ৰথমজন লাকি বিজেতাক বিচাৰি পাইছোঁ আৰু নাম্বাৰটো হৈছে 112 বহুত বহুত শুভেচ্ছা জনাইছোঁ আপোনাক আৰু এতিয়া অংশুমানে ঘূৰাই দিব আৰু বিচাৰি উলিয়াব আমাৰ দ্বিতীয়জন লাকি বিজেতাক আৰু আমি আমাৰ দ্বিতীয়জন লাকি বিজেতাক বিচাৰি পাই গৈছোঁ আৰু লাকি নাম্বাৰ 7 আপোনালোক দুজনকে মই বহুত বহুত কংগ্ৰেচুলেশ্যনছ দিছোঁ বহুত বহুত শুভেচ্ছা জনাইছোঁ আমি আপোনালোকৰ সৈতে কথা পাতিম আপোনালোকৰ অনুভৱো জানিম কিন্তু তাৰ আগততো আমি ল'ব লাগিবই এটি চমু বাণিজ্যিক বিৰতি গতিকে আপোনালোক ক'তো নাযাব আৰু চাই থাকিব জোনাক হাজাৰপতি